Kok hadi apa seri ke? Halo teman-teman sekalian, bahut di dalam murid aja aku upload dulu apalagi rumah celah itu nonton video itu. Teman-teman sekalian, aja kami ada lo belek type video korem. Video itu sebetulnya kini kau jangan orang apalagi kisah sama episode zona ya so. Itu apa pertama-tama fuelap kore lo, tar episode. Mana gari kono kalau kita kuai lo, gari kono allah pasai. Tehal bagi allah mana lo berai lo. Tapi jangan apalagi kota ini dunia kau ya so ki hor karena aja ini video itu bonalu. Itu aku telok tel horai lo. Motor blok kalau birat las lagi he. Bukan di nokor li. Deh haza kihoi. Power sih nak? Power naik. Normal aku dibin holi. Asih horuke eta channel takai aja eta video banaya suro iya because di vlog nam bikas na oh namo bikas mane ki upadhi tu mor doloi lahe-lahe dibikinnya, bas kok bisa kok? Kok kok? 40 tuh guys, amar pas kosong list tokar tel hora hoi gol itu amat apna lukok main azir video tur udesho tuh kom ze mane sorry mane aji bikhono real mileage test korim hoy bondhu bondhuke kol aji abar ei dominar 400 kone no 1 liter telot kiman dur jay aji heito test korim olob agot goi apnalok gotei setup kini dekhuai dim mane kenko ki korbo lage aji heito ami test korim je amar ekhonor mileage nu kiman ene dhorok bohit kitabot to ene lekhamote 25 30 diye aji heitu ka je ami real life test korisam trip meter use kori phele আমার সেনেহর কলেজ কোন আহি পালো আজি ট্রিপটো হবো মোটামুটি 50 এর পরা 60 70 80 এইখিনি মানৰ ভিতৰত আজি ট্রিপটো হবো চাই লও আজি আমাৰ এই হে হে এই কহ দিয়া ভোসৰিকে কোন ফালে দিয়া হয় গাড়ী চলাবা জানে না নাজানে তেল ফুল গৰি ললো মানে আজি আমাৰ যেটো ট্রিক ইউজ করেম হেইটু হল মানে ট্রিপ মিটার এ ট্রিপ মিটার তো জিরো করেম জিরো করে মোটামুটি 80 কিলোমিটার মান চলাম চলার পিছত ইয়াতে ফুল ট্যাঙ্কি ভরেছে একটা সিন দিছো হে হেখিনি লগে আরো গাড়িখান চলায় আর পিছত হেখিনি লগে তেল ভরাম তার পিছত কিমান লিটার তেল ভরা যায় হেখিনির লগত যেখানে আমি কিলোমিটার চলাম হেখিনি আমি হরণ করে দিম তার পিছত আমার 1 লিটার তেলত কিমান দূর চলালো আমি হেখিনি কম পাম গটিকে এতিয়া আমি লাহে কই ট্রিপ মিটার তো জিরো করে লও তার পিছত আমার যাত্রা আরম্ভ করি দেউ তো নন বকল আমার ট্রিপ 10 হয়ে গেল এবার ট্রিপ 2 এটা দুটো আমি 0000 করে দিলো এটা আমি ট্রিপ 1 অর চলাম গাড়ি কিমান কিলোমিটার হয় গটিকে আহক ভিডিওটো এটা আমি আরম্ভ করি দিউ জয় শ্রী কৃষ্ণ ভিডিওটো যদি ভাল লাগে আপোনালোকে লাইক কৰি দিব একদমই না পাহৰিব কাৰণ হেতু সদায় আৰু কৈ থাকো লগে নেকি আপোনালোক আপোনালোকে তো হেতু জানেই বন্ধু-বান্ধৱসকল এইটো বছৰত হয়তো গোপ্ৰ আহিব পাৰে চাই লওক কি হয় যদিহে ভগৱানে ঠিকমতে কৃপা কৰে আমাৰ গোপ্ৰ আহি যাব তেতিয়া আৰু আমি ধামাকা ধামাকা খতৰনাক ভিডিঅ' বনাব লাগিব
জয় বাবা ভোলেনাথ। শিৱৰাত্ৰি আহি আছে, শিৱৰাত্ৰিৰ এটা ধুনীয়া একদম খতৰনাক ভিডিঅ' আহিব বন্ধু বান্ধৱীসকল, আজিয়ে কৈ থলোঁ আপোনালোকক, খতৰনাক ভিডিঅ' এটা আহিব শিৱৰাত্ৰিৰ। এইখিনি ঠাইৰ কি যে মনোমোহা দৃশ্য, বাপৰে বাপ, এইফালে আহিয়ে ভাল লাগে। এইখানে পাস করে যাম দে, বেয়া চেয়া নাপাব দে, নারি হে আগত আর আহি আছে। বন্ধু বান্ধব সকল প্লিজ, আমার ইউটিউব ফ্যামিলি বিকাশ দ্বীপ ব্লগর ইউটিউব ফ্যামিলি 1000 লৈকে লৈ যাওক প্লিজ, সকলকে কইছো, এখানে কাতর অনুরোধ করছো আপনাদের, প্লিজ 1000 লৈকে লৈ যাওক, 1000 হব আর বেশি না লাগে। ইয়াৰে আগৰ ভিডিঅ'টোতো আমি এইফালে আহিছিলোঁ চিংৰাৰ ফালে, আজিও চিংৰা পালোঁ আৰু, এইফালে আহিছোঁ চিংৰা পামেই, সেইটোতো আৰু ক'ব লগা কথা নহয় বাৰু। এইখন ইংৰাজে বনোৱা দলং আপোনালোকক যে দেখুৱাইছিলোঁ আগৰ ভিডিঅ'টোত, এইখন কাৰোবাৰ বিয়া আছে বোলো, হয় পানী তুলি পাইছে নেকি, বিয়াখন খাই যাব পাৰিলোঁ হয় মতা হ'লে। এইফালে 40 কিলোমিটাৰ, 40 নাযাওঁ, 30 মান যাম, কাৰণ ইমান যাব নোৱাৰে, আৰু এটা বেলেগ কাম আছে, সেইটো কামতো যাব লাগিব। কিমান দূৰ বা হয়, মোটামুটি বৰ্তমান 7 কিলোমিটাৰ হ'ল, হাও আৰু 23 কিলোমিটাৰ আছে। বন্ধু বান্ধৱীসকল অলপ দিওঁ নেকি, বেয়া চেয়া নাপাব আৰু দেই, এইখিনিত গাড়ীও নাই তেনেকৈ। আমি আহোঁতে এইটো তেল দিব, তেল ভৰাম, মানে লাষ্ট যিটো তেল ভৰাব লাগিব সেইটো আমি আহোঁতে তেলটো ভৰাই ল'ম ইয়াতে, পেট্ৰলখিনি। আজি মুঠতে ডমিনাৰৰ ৰিয়েল মাইলেজ উলিয়াইহে চাৰিম, মানে ৰিয়েল মাইলেজ টেষ্ট আজি উলিয়াইহে চাৰিম আৰু, যাতে কোনোবাই সুধিলে ডাইৰেক্ট ক'ব পাৰোঁ যে ইমানখিনি দিয়ে মোৰ গাড়ীখনে, 40 কিলোমিটাৰ যায় 1 লিটাৰ তেলত, 40 কিলোমিটাৰ দিলেতো বাপৰে বাপ, ধেমালি কথা নহয়। এইখিনি কি বা কয়, চুকুনিয়া পাৰে কয় নে কি বা, এইফালে সিমান ঠাইৰ নাম নাজানো মই, ক'বচোন আপোনালোকে। স্কুলবিলাক ছুটি দিল, নিশ্চয় পৰীক্ষা হৈ আছে বোধহয়। এয়া আমি হনুমান মন্দিৰ পালোঁ, ইয়াতে অহাৰ সংযোগে মিলাব পৰা নাই ৰ'ব, আপোনালোকক এটা ভিডিঅ'টো কৈয়ে থৈ দিছোঁ ইয়াতে আহিম বুলি, ইয়াতে আহিব লাগিব, ইমান ওচৰতে আছে কিন্তু ইয়াতে আহি পোৱা নাই, মানে কেনেকুৱা এটা দুখৰ বিষয়, চাওক না ইয়াতে বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে। আৰু এতিয়া শিৱৰাত্ৰিটো আৰম্ভ হ'বই আৰু, 18 তাৰিখে হ'ব বোধহয় শিৱৰাত্ৰি। এইফালে বহুত নাৰ্চাৰী আছে, কি ধুনীয়া ধুনীয়া নাৰ্চাৰী আছে, এইফালে এখন দেখা পালোঁ, দুৰ্ভাগ্যক্ৰমে ভিডিঅ'টো অন নাছিলে, আপোনালোককো দেখুৱাব পাৰিলোঁ হয়। আৰু এইফালে আছে, এইটো এটা শিৱ মন্দিৰে বোধহয়, এইখিনি কিবা কয় বন্ধ পাৰে কয় নে কি পাৰ, চাইনবোৰ্ড কিবা দেখা পালে ভাল আছিল হয় বোধহয়, এইখিনি বন্ধ পাৰে নেকি। আমি আৰু এটা কিবা চক পালোঁ, এইটো কিবা চক, অলপ পঢ়িবৰ কাৰণে ট্ৰাই কৰোঁ, পঢ়ে নহয় নহয়, আয়া এইটোহে বন্ধা পৰা চক নেকি, অঁ হয় সেইটো বন্ধা পৰা চক। ইয়াতে মোৰ সম্পৰ্কীয় দাদা এজন আছে, ইয়াৰ দোকানখন কোনখিনিত বা,
baru aja semua ini aja nu mau pengurus baru hari itu jono pintu aja time nih beli bo so tepo tepo so 2 kilometer selalu baru gimana 10 kilometer man jauh total 1 kilometer selama baru aja mana boko tu jaluk bare Guwahati mana hei tu malu hisap baru jiho kolor akhirin man bisa akhiri poika hias ya final mana metrik aru tu malu kor higher secondary hei hokol student loi morfalo pura oke শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আশীৰ্বাদ হ'লে তোমালোকৰ ওপৰত থাকিব ভাল ৰিজাল্ট কৰা আৰু তোমালোকে মাৰ্কৰ হেৰিত নাযাবা যিখিনি পঢ়ি গৈছা সেইখিনিকে তোমালোকে লিখিবা আৰু সেইখিনিৰে চাবা জীৱনত বহুত আগলৈ উন্নতি কৰি যাবা তোমালোকে বেছি মাৰ্কৰ পিছত লাগি নাথাকিবা যিখিনি পঢ়া ভালকৈ পঢ়িবা বুজি হ'লে পঢ়িবা আৰু সেইখিনিয়ে পৰীক্ষাত ধুনীয়াকৈ লিখি আহিবা বাছ তোমালোকৰ লাইফ ছেট তোমালোকে টেনশ্যন নল'বা যে আমি ডিষ্টিংচন নাপালোঁ ষ্টেণ্ড নকৰিলোঁ ষ্টাৰ নাপালোঁ একো কথা নাই জীৱনত তোমাক ডিষ্টিংচন ষ্টাৰে ষ্টেণ্ডে নোখোৱাই তোমালোকক যিখিনি একচুৱেল নলেজ তোমালোকে গ্ৰহণ কৰিবা যিখিনি জ্ঞান ল'বা জ্ঞান আহৰণ কৰিবা সেইখিনিহে তোমালোকৰ কামত দিব বাকী এইবিলাক হাৰ্মে যায় আৰু দুদিনমান এটা সুখ আৰু মানে মিডিয়াৰ আগত থকা এটা সুখ এইটো মোৰহে পাৰ্চপেক্টিভ দেই বাকী বেলেগৰ বেলেগ হ'ব পাৰে এইটো কোনো অফেন নহ'ব এইটো মই সেনেকৈ ভাবোঁ আৰু কাৰণ যিখিনি নলেজ তোমালোকে পাইছা সেইখিনি বাছ সেইখিনিয়ে তোমালোকে ব্যৱহাৰ কৰা গতিকে অধিকা এনে বেছি মাথা মাৰি লাভ নাই কাৰণ জীৱনত শিকিবলৈ আৰু তোমালোকৰ বহুত কিবা কিবি আছে অকল পৰীক্ষাত মেট্ৰিক হায়াৰ ছেকেণ্ডাৰী এইখিনিতে তোমালোকে বহুত উত্তৰকেইটা লিখি আহিছা বাছ সেইখিনিয়ে নহয় সেইখিনিয়ে যথেষ্ট নহয় বন্ধু বান্ধৱীসকল অকল মই অনুজবিলাকক কোৱা নাই মোৰ যিবিলাক ডাঙৰে ধৰক ভিডিঅ'টো চাই আছে তেওঁলোককো কৈছোঁ ধৰক তেওঁলোকৰো ঘৰত মোৰ সমান বা মোতকৈ সৰু ল'ৰা ছোৱালী থাকিব পাৰে তাতে তেওঁলোককো ক'ব পাৰে মইতো ইমান বুজাব পৰা হোৱা নাই তথাপিও মোৰ যিখিনি পাৰ্চপেক্টিভ সেইখিনি মই আপোনালোকৰ আগত দাঙি ধৰিছোঁ আৰু মই সেনেকৈ ভাবোঁ আৰু মই তেনেকুৱা ধৰণে কামবিলাক কৰি যাওঁ তোমালোকে ভালদৰে পঢ়া পঢ়ি চাকৰি মাথা মাৰা চাকৰি এবাৰ দুবাৰ মাথা মাৰা পঢ়ি থাকা ভালকৈ চাকৰিৰ লগতে তোমালোকে বেলেগৰ কিবা এটা কৰি থাকা যাতে তোমালোকৰ নিজৰ কিবা এটা আহি থাকে সেইটো কৰি থকা তাৰে লগত চাকৰিৰ পঢ়ি থকা চাকৰি হ'লতো তোমালোকৰ ভালেই হৈ গ'ল আৰু যদি চাকৰি নোপোৱা সেইটো হতাশ নহয় হ'লে তোমালোকে বেলেগ এটা লাইন লোৱা বিজনেছত কিবা কিবি আজিকালি পইচা ইনকাম কৰাত ইমান কঠিন কাম নহয় খালি ভাল মানুহ হোৱাটোহে বহুত কঠিন আজিৰ সময়খিনিত বন্ধু বান্ধৱীসকল এইটো ফালে বহুত হাতী ওলায় মানে ইয়াতে মানুহবিলাকৰ বহুত ভয় চাবচোন আপোনালোকক ফেঞ্চিং দেখা পাব আৰু ইচক কি ধুনীয়া তামোলৰ বাগান এটা লাখপতি আৰু আহিব লগা দুই তিনি বছৰ পিছত এটা লাখপতি দেখা পালোঁ বাকী ইয়াতে কি তেল ডেপু হ'ব বনা বনা সকলোৱে বনা ইয়াতে আৰু নতুনকৈ ফেঞ্চিং দিব আগত দিছিলে এইবিলাক বেয়া হৈছে আৰু দিব ইয়াত চাওক হাতীৰ কাৰণে দিনতে হাতী ওলাই ইফালে ইয়াতে যি ধাননি পথাৰ আছে বা মানুহৰ জুপুৰি ঘৰ কিবা কিবি সেইবিলাক চব ভাঙি তহিলং কৰি দিয়ে একদম এইখন হেৰিখন চাওক বনৰীয়া হাতীৰ অহা যোৱা ৰাস্তা চ' এইখিনিত নৰখাই ভাল কোনেও দিনত হওক ৰাতি হওক আপোনালোকে ইয়াতে নৰখিব চিধা আহিছে ডাইৰেক্ট ষ্ট্ৰেইট গৈ থাকিব বাকী ৰাস্তা আল্টিমেট আল্টিমেট 23 কিলোমিটাৰ আৰু 7 কিলোমিটাৰ আছে একদম মিহি মিহিকৈ গৈ আছোঁ আজি অনুমানভাৱে অকল মই যিটো স্পীডত চলাইছোঁ গাড়ীখন ইয়াতে গাড়ীখনৰ এই হেৰি অডোমিটাৰত চৰি এই মানে সন্মুখৰ ডিছপ্লেখনত তাতে আহি আছে এভাৰেজ ফিউল কনজামশ্যন এভাৰেজ ফিউল কনজামশ্যনটো আপোনালোকক দেখুৱাই দিব ৰ'ব সৌটো দেখা পাইছেনে হয়তো দেখা পোৱা নাই এই চাওক 42 43 দেখুৱাই আছে সেই বস্তুটো সঁচা হয়নে নহয় আজি আমি সেইটো পৰীক্ষা কৰিম সঁচা হয়নে নহয় হাই চাই যায় সেই মানুহবিলাকে এই পাগলাটো কি কৰি আছে বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো এনজয় কৰিছে আপোনালোকে এটা লাইক কৰি দিবলৈ একদমেই নাপাহৰিব দেই আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে আমাৰ আৰু জোচ বাঢ়িবাই আগৰ পৰা গাড়ী আহি আছে নোৱাৰি
জোজটো দেখাব নহলে লাজ হনুমান সব যাব হয়তো এইখিনি ধনু ভাঙা নাকি বুলি কয় নেকি হয় ধনু ভাঙা এইটো মনত আছে কাৰণ এই ঘৰটো দেখা পাইছে নহয় সৰি এই ঘৰটো দেখা পাইছে নহয় এইটো মনত আছে তাৰমানে যোৱা বছৰ যাওঁতে এই ঘৰটো মনত ৰাখিছিলোঁ ধনু ভাঙাৰ এইটো লেণ্ডমাৰ্ক টুৱেণ্টি ফ'ৰ কিলোমিটাৰ ইয়াতে কিবা বাঁহৰ কাৰবাৰ কৰে বোধহয় চব চাইৰ পিনে বাঁহে বা আৰু এইবিলাক শাল গছ ইয়াৰ পৰাই চৰাং চিকাৰীবিলাকে শালবিলাক কাটি নিয়ে এইবিলাক বাৰু নহয় ভিতৰত বহুত ডাঙৰ ডাঙৰ পুৰণি শাল আছে সেইবিলাক কাটি নিয়ে এইবিলাকতো বাৰু চানা পোনা নেচাৰ এইবিলাক মানুহে পুতানে নেচাৰ নেচাৰে কৰা গমেই নাপাওঁ কিন্তু চাওক না কেনেকুৱা এটা ক্ৰিয়েশ্যন নেচাৰে হওক মানুহে কৰাই হওক ক্ৰিয়েশ্যন কিন্তু আল্টিমেট সোনকালে কাভাৰ কৰি লওঁ হাতত বিষাই গৈছে নহ'লে ঘৰে যায় নাপাওঁ আজি গাইজ আমাৰ ফাইনেলি ত্ৰিছ কিলোমিটাৰ হৈ গ'ল এয়া চাওক আপোনালোকে চাব পাৰে আমাৰ ত্ৰিছ কিলোমিটাৰ হ'ল আৰু আমি আগলৈ দুই কিলোমিটাৰমান যাম তাৰপিছত ৰিটাৰ্ণ টু হোম আপোনালোকে আজি পঞ্চাছটা লাইক কৰি দিব তাৰপিছত কি ধামাকা ধামাকা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ কাৰণে আপোনালোকে চাই থাকিব এক্সিডেণ্ট প্ৰণ্ট এতিয়া শ্ল' ড্ৰাইভ শ্ল' 31.6 31.8 petrol pump 31.9 31.32 वाह जा बेटे जाओ जाओ रे धेमाली हेलमेट नोहा के चलाई से धेमाली टेप और दहा तो सो गाइस हमार रिटर्न करा रिटर्न हुआ आरंभ हो माने यार बोला मैं रिटर्न हो किमान हो 32.2 यार बोला रिटर्न हो और माने तो रखिए दे ছাগল লাগছে বহুত খালি ৰাস্তা কোনো নাই বাবা যাই আছো ৰ লাহে লাহে যাবি ক'ৰ আধা ৰাস্তাতে গাড়ী ঘূৰাই দিবি যা তা যা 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 যাবা দিলেও নাযায় মানুহ মানে কি হ'ব ফৰ্টি এইট নিচিনা আৰু দহ কিলোমিটাৰ আছে দহ বাৰ তো গাইজ আমাৰ 57 কিলোমিটাৰ হৈ গ'ল এতিয়া আমি অলপমান তেল ভৰাই লওঁ মানে কিমানখিনি খাই ইয়াতে এইবাৰ সেইখিনি ভৰাই লওঁ তাৰপিছত আমি কেলকুলেশ্যনটো কৰি আছোঁ আমাৰ মাইলেজ টেষ্টৰ
পানি পেলাইছে ইমান 57.1 নর্মেলে ভরাব লাগবে, তাতে নর্মেলে ভরাইছো। ফুল করে দিয়কচন, ফুল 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 মানে এইখানের উপর লেগে দিব, একদম হেরে না লাগে। রিসিপ্ট এখন ওলাই দিব, বাস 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 রিসিপ্ট এখন দিব 151.34 স্লিপ লাগবে। গাইস আমার 151 রুপিসর মানে 151 টাকার তেল খালে এখানে, তেতিয়া 540 টাকা ভরার পিছত এইবার আমি ক্যালকুলেশন মারিম ইয়ারে মাইলেজ কিমান। অলপ আগত গৈ পেলাই চাম, কিবা 1.55 লিটার তেল পাইছো নেকি, আর আমি চলালো 57 কিলোমিটার। তো বন্ধু বান্ধবসকল চাওক আপনাদের, আমি 57 কিলোমিটার চলাই আহিলো, তারপর তেল কিমান ভরা গেল 1.55 লিটার 151। এটা এইখানে মানে আমি ইয়াতে কিমান 1.55 লিটার ভরালো, এতিয়া আমি টোটেল চলালো 57 কিলোমিটার, এতিয়া 57ক আমি এইখানে দি হরণ দিম, তারপর কিমান হয় চাও। তো বন্ধু বান্ধবসকল আপনাদের এবার চাব, আমি 57 কিলোমিটার চলালো, তারপর তেল ভরালো 1.55 লিটার, চাও মাইলেজ কিমান ওলাইছে 36, মানে 1 লিটার তেলত আমার 36 কিলোমিটার গাড়ি যায় আছে। তো বন্ধু বান্ধবসকল আপনাদের দেখা পালে যে আমার বাইকখানে কিমান মাইলেজ দিয়ে, মানে কি 37 কিলোমিটার KMPL মাইলেজ দিয়েছে, গতি ইয়াতকৈ কি লাগে আপনাদের, এখন 400cc বাইকে যদি 37 কিলোমিটার মাইলেজ দিয়ে। তো বন্ধু বান্ধবসকল আমার গাড়িখনের মাইলেজ কম পালে 37 কিলোমিটার মাইলেজ দিয়েছে, গতি আজি এইখানে টেস্ট